শিলপতাবৰীত 66 সংখ্যক ৰাস মহোৎসৱৰ অন্তিম দিনা ৰাস মহোৎসৱৰ বাকৰি উদুলি মুদুলি। নলবাৰী জিলাৰ ইতিহাস প্ৰসিদ্ধ অনুষ্ঠান শিলপতাবৰী গোপাল মন্দিৰ প্ৰাংগণত যোৱা 19 নৱেম্বৰৰ পৰা পালন কৰা হৈছে ৰাস মহোৎসৱ। ৰাস মহোৎসৱৰ অন্তিম দিনা ৰাইজৰ উপস্থিতিত উদুলি মুদুলি হৈ পৰে ৰাস মহোৎসৱৰ বাকৰি। বিভিন্ন জাতি, ধৰ্ম, বৰ্ণ, সম্প্ৰদায়ৰ মিলন ক্ষেত্ৰস্বৰূপ উক্ত পবিত্ৰ ৰাস মহোৎসৱখন। কিমানতম ৰাস মহোৎসৱ এইখন? এইখন 66 মানে 66 সংখ্যক। ইয়াতে সকলো ক'ভিড নীতি নিয়ম মানি অনুষ্ঠিত কৰা হৈছে? ডেফিনেটলি আমি চেষ্টা কৰিছোঁ, কিন্তু কথা এটা মই মানে সঁচা কথা ক'ব লাগিব যে আমি ক'ভিড প্ৰট'কলটো ট'টেলি মানিম এনেকুৱা কথাটোৱে আমাৰ আছিল। আমি চেনিটাইজেশ্যনৰ ব্যৱস্থা কৰিছোঁ, আমি হেণ্ড মানে মাস্কৰ ব্যৱস্থা কৰিছোঁ যাক যেনেকৈ প্ৰয়োজন হয়। কিন্তু কথা এটা হ'ল যে আমি মানুহটো আমাৰ মানে এনেকুৱা হ'ল যে আমি এই মানে 65 সংখ্যক মানে 65 নম্বৰলৈ আমি যিধৰণৰ ৰাস কৰিছিলোঁ 66 সংখ্যক এই ৰাসটো কিন্তু আমি সেইধৰণে নাপালোঁ। আচলতে আমি একেবাৰে সীমিত পৰিসৰত কৰিছিলোঁ, থিয়েটাৰৰ কাৰণে আমি 5 দিনীয়া কৰিছিলোঁ। কিন্তু এনেকুৱা যে এটা পৰিস্থিতি হ'ব যে মানুহ আমাৰ এনেকুৱা হৈছে যে আমাৰ অন্যবাৰতকৈ এইবাৰ 4-5 গুণ মানুহ বেছি হৈছে, মানে লোকাৰণ্য হৈছে, জনসমুদ্ৰত পৰিণত হৈছে শিলপতাবৰী। আমি নিজেই মানে আচৰিত হৈ গৈছোঁ, ইমান মানুহ আমি ভবাই নাছিলোঁ যে আমাৰ যোৱা মানে প্ৰথম দিনাই আমি এনেকুৱা হৈ গ'ল যে আমি মানে গাড়ী ঘূৰাৰ কাৰণে কোনো মানুহ ক'তো যাব নোৱাৰা এটা অৱস্থা হ'ল, যাৰ ফলত আমি পুলিচ প্ৰশাসনৰ লগত আলোচনা কৰি, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ লগত আলোচনা কৰি আমি দুইফালে দুটা বেৰিকেড বহাই দিবলগীয়া হ'ল যে আমি তাতে ট্ৰেফিক কণ্ট্ৰল কৰিব লগা এটা অৱস্থা হ'ল। কাৰণ আমিও এটা কথা ঠিক যে মই সভাপতি হোৱাৰ আগতে, এই ৰাস পৰিচালনা সমিতিৰ সভাপতি হোৱাৰ আগতে মই কিন্তু এখন কলেজৰ এক্স প্ৰিন্সিপাল হয়। গতিকে আমাৰ এটা সামাজিক দায়বদ্ধতা আছে, গতিকে ক'ভিডটো আৰু নাইকিয়া হৈ যোৱা নাই, গতিকে মানুহক মানে আমি কেনেকৈ ক'ভিডমুক্ত কৰি ৰাখিব পাৰোঁ এই কথাটো আমি চাব লাগিব, অনুষ্ঠানো আমি কৰিব লাগিব। গতিকে আমি সকলোকে মানে এটা সুনিৰ্বন্ধ আহ্বান জনাইছিলোঁ যে আপোনালোকে ডিষ্টেন্স মেইনটেইন কৰক, আমাৰ চৰকাৰী যি SOP প্ৰতিটো নিয়ম আমি মানাৰ কাৰণে মানে বদ্ধপৰিকৰ হৈ আছিলোঁ। কিন্তু কিছু সময় মানে কি হ'ল যে মানুহৰ জনসমাৱেশে আমাক কিছু অলপমান বিভ্ৰান্ত কৰিছে। কিন্তু তাৰ মাজতো আমি দেখিছোঁ যে ৰাইজে যথেষ্ট মানে তেওঁলোকে নীতি নিয়ম মানি চলিছে, তেওঁলোকে ডিষ্টেন্স মেইনটেইন কৰিছে, তেওঁলোকে ডিচিপ্লিন মেইনটেইন কৰিছে, আজি যথেষ্ট সংখ্যক মানুহ হৈছে। অৱশ্যে এটা কথাও ক'ব লাগিব যে আমাৰ শিলপতাবৰী ইমান আহল বহল ঠাই যে ইয়াত এইকেইটা মানুহে তাত মানে হেতা পৰা লগাব লগা কোনো কথা নাই, ডিষ্টেন্স মেইনটেইন কৰিব পাৰি তেওঁলোকে কৰিছে। আৰু এই আজি আমি শেষ মুহূৰ্তলৈ আহিছোঁ, আৰু কেইটামান ঘণ্টাৰ পিছতে আমাৰ হয়তো ৰাস শেষ হ'ব। এতিয়ালৈকে ক'তো এটা থকা খুন্দা লগা নাই, ক'তো এখন কাজিয়া হোৱা নাই, কোনো ধৰণৰ মানে এনেধৰণৰ কোনো কথা হোৱা নাই, এটা ডিচিপ্লিন মেইনটেইন কৰিছে। গতিকে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সমূহ মানে ৰাইজক যে তেওঁলোকে নিজৰ অনুষ্ঠান বুলি এইখন শিলপতাবৰী এই যি ৰাস মহোৎসৱ, ই জাতি ধৰ্ম ভাষা বৰ্ণ নিৰ্বিশেষে সকলোৰে মহোৎসৱ। ইয়াত মুছলমান মানুহে আমাৰ সমানে অংশগ্ৰহণ কৰে, ইয়াত বড়োবিলাকে সমানে অংশগ্ৰহণ কৰে, আমি সকলোৱে সমান অংশগ্ৰহণ কৰি আমি এই ৰাস মহোৎসৱ পালন কৰি আহিছোঁ যোৱা এই 3.5 বছৰৰো ওপৰ কাল। গতিকে আমি এইবাৰো খুব সফলতাৰে আমি এইটো পালন কৰিবলৈ সক্ষম হৈছোঁ। তাৰ কাৰণে আমি প্ৰভু গোপালৰ ওচৰত আমি নতহেৰে প্ৰণাম জনাইছোঁ যে তেখেতে আমাক এই দয়া কৰিছে। গতিকে আমি খুব ধুনীয়াকৈ এই মানে ৰাস মহোৎসৱ আমি শেষৰ মুহূৰ্তলৈ আমি আহি আছোঁ, আৰু আশা কৰোঁ এই বাকী থকা মুহূৰ্তকেইটাও আমি সুকলমে পাৰ কৰিব পাৰোঁ। কাৰ্যসূচী কি আছিলে? কাৰ্যসূচীটো অলপ দীঘলীয়া আছিলে যে আৰম্ভণি আমাৰতো প্ৰথম দিনা এখন ধৰ্মানুষ্ঠানী সভা থাকে, সেইখনেৰে আমাৰ মানে আৰম্ভ হয়। আমাৰ প্ৰথম দিনা আমি মানে পতাকা উত্তোলন বা হাবি জাবি ৰাতিপুৱাৰ কামখিনি থাকে, তাৰপিছত আমাৰ বোলে এই ধৰণৰ মানে আমাৰ সেই মিটিংখন হয়। এই মিটিংখনৰ পিছত আমাৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰোঁ যে ইয়াত আমি অকল পূজা বৰ্চনাতে আমি ব্যস্ত নাথাকোঁ, যে ল'ৰা ছোৱালী বা মানে মানুহবিলাকৰ এটা কলা সংস্কৃতিৰ দিশত আমি আগবঢ়াই নিয়াৰ চেষ্টা কৰোঁ ছাত্ৰ ছাত্ৰীবিলাকক। ইয়াত চিত্ৰাংকন প্ৰতিযোগিতা হয়, ইয়াত ডিবেট কম্পিটিশ্যন হয়, ইয়াত মানে মহিলাৰ মানে নামৰ প্ৰতিযোগিতা হয়, ইয়াত মানে আপোনাৰ নৃত্য প্ৰতিযোগিতা হয়, বিভিন্ন ধৰণৰ প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰোঁ আৰু তেওঁলোকক আমি পুৰস্কৃত কৰাৰ ব্যৱস্থা কৰোঁ। যে আমাৰ এই বস্তুখিনি হোৱাৰ পিছত আমি ৰাইজৰ মানে আচলতে এটা মাংগলিক অনুষ্ঠান আমাৰ নাগাৰানাম, আমাৰ দুজনকে অসমৰ বিখ্যাত পাঠকক মাতি আমি ইয়াতে নাগাৰানাম অনুষ্ঠিত কৰিছোঁ। সিদিনা প্ৰায় কেইবা হাজাৰ মানুহে নাগাৰানাম ইয়াত উপভোগ কৰিছে।
যে আমার নাগারা নামের একটা বর্ণাঢ্য অনুষ্ঠান আমার সেইদিনা হয়। আর তার পিছনে এই দুদিন আমি আর ডাঙর কার্যসূচী এখানে রাখব নাই, যেদিকে আমার থিয়েটার আছে গদিনপরা দিনের ভাগত ভাগবত পাঠ অন্যান্য বিভিন্ন ধর্মীয় কথা আমি করছো, কিন্তু আমি মেইনলি এই দুদিন আমার থিয়েটারের আমি ব্যস্ত আছো। আমার ইতিহাস থিয়েটারে যাকালি নাট্য অভিনয় করলে আজি তো ফার্স্ট শো হল, এটা সেকেন্ড শো অল্প আরম্ভ হব, আর এনে ধরনের আমি কার্যসূচী পালন করছো। বাহারঘাটৰ পৰা অনুপ কলিতাৰ ৰিপৰ্ট নিউজ ষ্টাৰ 7।